আৰক্ষীৰ গুলীত ঢলি পৰিল কৌখ্যাত চোৰাং চিকাৰী। পুৱতি নিশা চিৰাঙত আৰক্ষীৰ এনকাউণ্টাৰ। দেওবাৰে বন বিভাগ আৰু আৰক্ষীৰ যৌথ অভিযানত দুই সহযোগীৰ সৈতে গ্ৰেপ্তাৰ হৈছিল নিহত চোৰাং চিকাৰী নবেশ্বৰ বসুমতাৰী। নিশা তিনিওকে লগত লৈ গড় হত্যাত ব্যৱহৃত বন্দুকৰ সন্ধানত মালিভিটাৰ জুলুকনিত চলিছিল আৰক্ষীৰ অভিযান। অভিযানকালত আৰক্ষীক আক্ৰমণৰ অপচেষ্টাৰ সময়তে গুলী চলাবলৈ বাধ্য হোৱাৰ অভিযোগ আৰক্ষীৰ। তিনিজন মানুহ ধৰা হৈছিলে, বাকী লুকাই থকা মানুহকেইজন আৰু হাতিয়াৰ বিচাৰি আমাৰ অভিযান চলিছিলে। তো সেই পাঁচটা বন্দুক তেওঁলোকে এটাৰ ভিতৰত এটা দেখুৱাই দিম বুলি গ'ল। দা এখন তাত লুকুৱাই থৈছিলে, এখন একচুৱেলি দুখন লুকুৱাই থোৱা আছিলে। তাৰে এখন দা লৈ তেওঁক ধৰি থকা যিজন কনষ্টেবল আছিলে তেওঁক আক্ৰমণ চলাই বনকৰ্মী আৰু পুলিচক আক্ৰমণ চলাব লওঁতে তো চেল্ফ ডিফেন্সত আমাৰ ফালৰ পৰা ফায়াৰ হয়। তো ফায়াৰ হোৱাৰ পিছত মানুহজন জখমী হয়। ঘটনাত আহত আৰক্ষী জোৱান ৰফিকুল ইছলাম পূৰ্বেও হস্তী চিকাৰৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল নিহত চোৰাং চিকাৰীটো। সেই সময়ত এছ এছ বিৰ জোৱানৰ আঙুলি কামুৰি ছিঙিছিল নবেশ্বৰে। নিহত নবেশ্বৰে গড়ৰ উপৰি চিকাৰ কৰিছিল প্ৰায় ত্ৰিশৰো অধিক বন্য হস্তী। 2020 চনৰ 16টা হাতীৰ দাঁতসহ বন বিভাগে গ্ৰেপ্তাৰ কৰিছিল নবেশ্বৰ বসুমতাৰীক। দেওবাৰে ধৃত আন চোৰাং চিকাৰী দুটা বিৰাণ নাৰ্জাৰী আৰু নল বাহাদুৰ মগক গ্ৰেপ্তাৰ কৰিছিল। শেহতীয়াকৈ মানক ৰাষ্ট্ৰীয় উদ্যানত উদ্ধাৰ হৈছিল গড়ৰ কংকাল। ইতিমধ্যে ধৃত চোৰাং চিকাৰীকেইটাই গড় হত্যাৰ কথা স্বীকাৰ কৰাৰ লগতে দলটোত মুঠ 7টা সদস্য থকাৰ বুলিও আৰক্ষীক স্বীকাৰোক্তি দিছে। এটি 7-জনীয়া গ্ৰুপ এটাই 6 দিন কেম্প কৰিছিলে আমাৰ কাহিতামা ৰেঞ্জ, এইটো বাক্সা পৰে। 6 নম্বৰ দিনা সিহঁতি এটা গড় হত্যা কৰিছিলে, গড়ৰ খৰ্গটো তেওঁলোকে কাটি আনিছিলে। তাৰ এওঁলোকে এটাৰ কথাটো কৈছে যে হয় কনফাৰ্ম, কেনেকৈ মাৰিছে কি মাৰিছে, এওঁলোকৰ মডাছ অপাৰেণ্ডিটো অলপ বেলেগ ধৰণৰ। এই তথ্যৰ পিছতেই মানস ৰাষ্ট্ৰীয় উদ্যানত চোৰাং চিকাৰী ৰাজত্বৰ অৱসান ঘটাবলৈ অধিক তৎপৰ হৈ পৰিছে আৰক্ষী আৰু বন বিভাগ। বঙাইগাঁও প্ৰপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।